নমস্কার আপোনালোক সকলোকে টিকে মাইণ্ডৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিও আপোনালোকৰ কাৰণে ৰাতিপুৱাৰ কেইবাটাও খবৰ লৈ আহিছোঁ আৰু বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আছে আপোনালোকৰ কাৰণে। আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰ ফালে। ভিক্ষাৰী বুলি ক'লে আপোনালোকৰ মনলৈ কেনেকুৱা ধৰণৰ এটা ভাৱ আহে বাৰু, কমেণ্ট এটা কৰি জনাবচোন। ভিক্ষাৰী বুলি ক'লেই আপোনালোকৰ মনলৈ হয়তো এনেকুৱা এটা ভাৱ আহে যিজনৰ হাতত নেকি পইচা পাতি নাই, যিজনে নেকি বেলেগৰ ওচৰত খুজি মাগি খায়, তো তেনেকুৱা এজন ব্যক্তিৰ ছবি আমাৰ মনলৈ আহে আৰু আমি যাক নেকি কওঁ ভিক্ষাৰী বুলি। কিন্তু আপোনালোকৰ মনৰ মনোভাৱ আজি মই সলনি কৰি দিম, কিয়নো মুম্বাইৰ এজন ভিক্ষাৰী, যিজন নেকি ভিক্ষাৰী আমাৰ বিশ্বৰ ভিতৰতে ধনী ভিক্ষাৰী বুলি ক'ব পাৰি, যিজন ধনী ভিক্ষাৰীয়ে প্ৰত্যেক মাহে ভিক্ষা কৰি ইনকম কৰে 60-70,000 টকা, যিজন নেকি ভিক্ষাৰীৰ মুম্বাইত দুটাকৈ ফ্লেট আছে প্ৰায় 1.2 কোটি টকাৰ, মানে 1 কোটিতকৈও অধিক টকাৰ এটা দুটাকৈ ফ্লেট আছে মুম্বাইত, দুটাকৈ ফ্লেট আছে কিন্তু। আৰু তাৰ লগে লগে সেই ব্যক্তিজনৰ সম্পত্তি হৈছে 7.5 কোটি টকা, মানে 7.5 কোটি টকাৰ তেখেতৰ সম্পত্তি আছে আৰু সকলোবিলাক উপাৰ্জন কৰিছে কেৱল ভিক্ষা কৰিয়ে। সেইকাৰণে ডাঙৰ ডাঙৰ মানুহবিলাকে কয় যে তুমি যি কামেই নকৰা কিয়, যদি তুমি লেট্ৰিনো চাফা কৰা ইমানেই তুমি সুন্দৰকৈ কৰা যাতে তোমাতকৈ আৰু ভাল কাম কৰিব পৰা দ্বিতীয়জন ব্যক্তি নাই, ক'ৰবাত যদি লেট্ৰিন চাফা কৰিবলৈ হয় যাতে তোমাৰ নামটোৱে প্ৰথমতে আহে, তো তেনেকুৱাকৈ কাম কৰা। গতিকে তেখেতেও তেনেকুৱাই কৰিছে, ভিক্ষা কৰিছে, কিন্তু আমাৰ ভাৰতৰ ভিতৰতে 1 নম্বৰজন ধনীৰ ভিক্ষাৰী হিচাপে তেখেতে কাম কৰিছে। আজিৰ পৰা কেইদিনমান আগত যোৰহাটৰ এগৰাকী ছোৱালীয়ে নিজৰ ভিডিঅ' তৈয়াৰ কৰি পৰ্ণ ৱেবছাইটত আপলোড কৰিছিলে আৰু তাৰ বৰ্তমান সময়ত কেছ মোকৰ্দমাও চলি আছে, দুজনকৈ যুৱক তাতে ফঁচিছিলে, সেই সন্দৰ্ভতো আপোনালোকে হয়তো জানে। কিন্তু বন্ধু বান্ধৱীসকল, এইবাৰ আমাৰ অসমত পুনৰ তেনেকুৱা ধৰণৰ এটা ঘটনা সংঘটিত হ'বলৈ পাইছে। যোৰহাটৰ পাছত এইবাৰ গোলাঘাটৰ এগৰাকী বোৱাৰীয়ে নিজৰ ভিডিঅ' ৰেকৰ্ডিং কৰি পৰ্ণ ৱেবছাইটত আপলোড কৰিছে। মানে আজিকালি হৈছে কি, মানে মানুহবিলাকৰ হৈছে কি, যিটোতেই দেখে সেইটোতেই ছবি লাগি যায়। টিকটক আহিলে, টিকটকত লাগিলে, টিকটক যোৱাৰ পাছত ইউটিউবৰ শ্বৰ্টছ আহিলে, ইউটিউবৰ শ্বৰ্টছত লাগিলে, এতিয়া ৰিলছত ছবি লাগি গৈছে। মুঠৰ ওপৰত যিটোকে পায় সেইটোতে লাগি যায়, ভাল বেয়া সেইটো মানুহে চাবলৈ নাই। এইখিনিতে খবৰ ওলাইছে কটন কলেজৰ পৰা। কটন কলেজত বোলে বৰ্তমান সময়ত কলা শাখাত কেইবাটাও ছিট খালী হৈ আছে বুলি খবৰ ওলাইছে। কটন বিশ্ববিদ্যালয়ৰ 11ম শ্ৰেণীৰ নামভৰ্তিৰ বাবে আসন খালী, বিজ্ঞান শাখাত আছে 7খন আসন খালী আৰু লগে লগে কলা শাখাত আছে 9খন আসন খালী। তো আপোনালোকৰ যদি কোনোবা ইচ্ছুক ল'ৰা ছোৱালী আছে পঢ়িবৰ কাৰণে, তো তেওঁলোকে আকৌ ফৰ্ম ফিল আপ কৰিব পাৰিব, আকৌ তেওঁলোকে এডমিশ্যনৰ কাৰণে ফৰ্ম ফিল আপ কৰিব পাৰিব বুলি জনাইছে। আপুনি বাৰু মা কামাখ্যা মন্দিৰলৈ গৈছেনে নাই যোৱা, কমেণ্ট এটা কৰি জনাব। মই মা কামাখ্যা মন্দিৰলৈ দুবাৰ গৈছোঁ, কিন্তু দুয়োবাৰেই মোৰ যিটো নেকি এক্সপিৰিয়েঞ্চ বুলি ক'ব লাগিব, সেই কামাখ্যা মন্দিৰৰ পৰিচালনা সমিতিৰ বৰ এটা ভাল নহয়। তো যোৱাকালি এটা ভিডিঅ' ভাইৰেল হ'ল মা কামাখ্যাৰ এজন পাণ্ডাৰ, যিজন পাণ্ডাই নেকি মানুহৰ পৰা ধন দাবী কৰিছে আৰু সেই ভিডিঅ'টো ভাইৰেল হৈ গ'ল ছ'চিয়েল মিডিয়াত। ভাইৰেল হোৱাৰ পাছতেই এতিয়া মা কামাখ্যাৰ যি নেকি পৰিচালনা সমিতি আছে, সেই পৰিচালনা সমিতিয়ে সিদ্ধান্ত লৈছে যে এতিয়াৰে পৰা বোলে মা কামাখ্যাৰ চৌহদত ভিডিঅ' তোলা এলাও নাই। তো পৰিচালনা সমিতিয়ে একচুৱেলি কৰিব লাগিছিলে কি, পাণ্ডাসমূহৰ ওপৰত কিবা হয়তো একশ্যন ল'ব লাগিছিলে আৰু একশ্যন লোৱাৰ পৰিৱৰ্তে কি কৰিলে, জনসাধাৰণকহে ফটো বা ভিডিঅ' লোৱা মানা কৰি দিলে। তো আপোনালোকৰ এক্সপিৰিয়েঞ্চ কি তাৰ যি নেকি পৰিচালনা সমিতিৰ, কমেণ্ট কৰি জনাব। আমাৰ ভাৰতত বৰ্তমান সময়ত সকলোবিলাক বস্তুৰে দাম বাঢ়িছে, ঘেঁহুৰ পৰা ধৰি একেবাৰে দালি পৰ্যন্ত সকলোবিলাক বস্তুৰ দাম বাঢ়িছে। ঘেঁহুৰ দাম বাঢ়ি যোৱাৰ লগে লগে আটাৰ দাম বাঢ়ি যায়, ময়দাৰ দাম বাঢ়ি যায় বা অন্যান্য যিবিলাক নেকি ঘেঁহুৰ পৰা নিৰ্মিত বস্তু সেইবিলাকৰ দাম বাঢ়ি যায়। দালিৰ দাম বাঢ়ি যোৱাৰ লগে লগে দালিৰ পৰা যিবিলাক বস্তু নেকি বনায় সেইবিলাকৰ দাম বাঢ়ি যায়। এতিয়া চৰকাৰৰ ফালৰ পৰা ঘেঁহু আৰু দালিত খুব সোনকালেই দাম কমাব বুলি জনাইছে। এতিয়া কিমান টকা দাম কমাব বা কেতিয়ালৈ দাম কমাব ইয়াৰ ওপৰত ফাইনেল ডিচিশ্যন দিয়া নাই, কিন্তু আপোনালোকে খুব শীঘ্ৰেই এই দুয়োটা বস্তু খুব কম দামত কিনিবলৈ পাব। ঘেঁহু আৰু দালিৰ লগে লগে চাউলৰো বৰ্তমান সময়ত কিন্তু দামে আকাশ চুইছেগৈ। বৰ্তমান সময়ত চাউলৰ দাম 40-50 টকাৰ পৰা আৰম্ভ হয়, একেবাৰে 100-200লৈকে যায়। সেই 100-200খিনি কথাখিনি বাদ দিলোঁ, বাকী মিনিমাম চাউলৰ কেজি বৰ্তমান সময়ত 40 টকাৰ ওপৰত। যি চাউল নেকি আগতে 10-20-22 টকাত কিনি খাইছিলে, সেই চাউল এতিয়া 40-50 টকা হৈছেগৈ। তো সেইখিনিতেই চাউলৰ এটাৰ ওপৰত এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে, চাউলৰ দামটো কমোৱাৰ সিদ্ধান্ত লৈছে।
কিন্তু তার কারণে কি কৰিছে এতিয়া এটা ভাৰত চৰকাৰে ভাল সিদ্ধান্ত লৈছে জিমান বিলাক নেকি স্টকার্স আছে মানে জিমান বিলাকে নেকি চাউল ষ্টক কৰি ৰাখে তো তেওঁলোকৰ ওচৰত এক্সেক্টলি কিমান চাউল আছে কিমান গেহু আছে কিমান দালি আছে তার ৰিপৰ্ট বিচাৰিছে কেন্দ্ৰ চৰকাৰে তো জিবিলাক নেকি ডাঙৰ ডাঙৰ হোলসেলার থাকে তো তেওঁলোকে কি কৰে কিছুদিন মার্কেটত এই বস্তুবিলাক অহাটো বন্ধ কৰি থয় ধৰি ল গেহু অহাটো বন্ধ কৰি দিলে দালি অহাটো বন্ধ কৰি দিলে চাউল অহাটো বন্ধ কৰি দিলে যেতিয়া নেকি বস্তুবিলাক অহাটো বন্ধ হৈ যায় এফালে মার্কেটত শর্টেজ লাগি যায় মার্কেটত যেতিয়া নেকি শর্টেজ লাগি যায় কিনা মানুহ বেছি হৈ পৰে বিকা মানুহ কম হৈ পৰে আৰু তেতিয়া তেওঁলোকে কি কৰে বস্তুৰ দামটো বৃদ্ধি কৰি দিয়ে তো এই সিস্টেমটো যাতে লগাব নোৱাৰে তো তাৰ কাৰণে এতিয়া যিমান বিলাক নেকি হোলসেলার আছে বা যিবিলাক নেকি ডাঙৰ ডাঙৰ ডিস্ট্রিবিউটৰ যিবিলাক নেকি ঢেৰ পৰিমাণে ষ্টক কৰি ৰাখে তো তেওঁলোকৰ ষ্টকত কিমান কিমান পৰিমাণৰ কিমান কিমান কি আছে সকলোবিলাক ৰিপৰ্ট বিচাৰিছে কেন্দ্ৰ চৰকাৰে আপোনাৰটো নিশ্চয় সাগে ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড আছে যদি আপোনাৰ ডেবিট কাৰ্ড নতুবা ক্ৰেডিট কাৰ্ড আছে তেন্তে আপোনাৰ বাৰু ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ডখন কি কোম্পানীৰ কমেন্ট এটা কৰি জনাবচোন যদি আপোনাৰ ক্ৰেডিট কাৰ্ড বা ডেবিট কাৰ্ডখন ৰূপে কোম্পানীৰ তেন্তে সেইখন হৈছে ভাৰতীয় কোম্পানীৰ যিখনত নেকি আপোনালোকে বছৰি বৰ বেছি প্ৰিমিয়াম ভৰিব নালাগে বৰ বেছি চাৰ্জেছ ভৰিব নালাগে যদি মাষ্টাৰ কাৰ্ড আছে তেন্তে বেছি ভৰিব লাগে যদি ভিজা কাৰ্ড থাকে তাতোতকৈও বেছি ভৰিব লাগে আপোনালোকে বছৰি চাৰ্জেছ বা বছৰি টেক্সসমূহ কিন্তু এতিয়া ৰিজাৰ্ভ বেংকৰ তৰফৰ পৰা জনাইছে যে এতিয়াৰ পৰা কোনো এজন গ্ৰাহকে যেতিয়া ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড ল'বলৈ যাব তেতিয়া তেওঁলোকে নিজে চইচ কৰিব পাৰিব যে মই ৰূপে ক্ৰেডিট কাৰ্ড ল'ম নে ভিজাৰ ল'ম নে মই মাষ্টাৰ কাৰ্ড ল'ম গতিকে নিজেই ছিলেকশ্যন কৰিব পাৰিব আৰু সেইমতেহে বেংকে তেওঁলোকক ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড দিব পাৰিব বুলি জনাইছে এটা ৰিপৰ্টত প্ৰকাশ পাইছে যে দুহেজাৰ ছয়চল্লিছ আৰু সাতচল্লিছ চন অহাৰ লগে লগে 2046 আৰু 2047 চন পোৱাৰলৈকে আমাৰ ভাৰতবৰ্ষত বোলে মিডল ক্লাছ মানুহৰ সংখ্যাটো ডাবল হৈ যাব বুলি কৈছে ইয়াৰ কাৰণ কি বাৰু ইয়াৰ কাৰণ এটাই বুলি ক'ব পাৰি মূল্য বৃদ্ধি যিবিলাক ধনী মানুহ আছিলে এতিয়া লাহে লাহে মিডল ক্লাছলৈ আহিছে আৰু যিবিলাক নেকি মিডল ক্লাছ মানুহ আছিলে সেইবিলাক এতিয়া লাহে লাহে দুখীয়ালৈ আহিছে আৰু নহ'বনো কি ইমানেই মানে বস্তুৰ দাম বাঢ়িছে চাওকচোন জলকীয়া 450 কেজি হা 450 হাজিৰা কৰি পাব আকৌ জলকীয়া আনিব লাগিব 450 বাকীবিলাক বস্তু আছেই জিঅ'য়ে নতুনকৈ এটা মোবাইল লঞ্চ কৰিছিলে তাৰ ওপৰত মই আপোনালোকক খবৰত জনাইছিলোঁ জিঅ'য়ে যিবিলাক মোবাইল নেকি লঞ্চ কৰে সেই মোবাইলবিলাক প্ৰায়বিলাক মোবাইল আমাৰ ভাৰতৰ বাহিৰৰ মানে চাইনা টাইনা এইবিলাকৰ কিন্তু এতিয়াৰে পৰা বোলে জিঅ'য়ে নকিয়াৰ পৰা মোবাইল ক্ৰয় কৰিব বুলি খবৰ ওলাইছে এতিয়া চাইনাৰ মোবাইলতকৈ নকিয়া মোবাইলটোৰ এটা ব্ৰেণ্ড কোৱালিটি অকণমান বেছি নকিয়া মোবাইলটো কিন্তু আমাৰ ভাৰতৰ নহয় আকৌ বাহিৰা কোম্পানী কিন্তু তথাপিও নকিয়াৰ যিটো নেকি ব্ৰেণ্ডিং নকিয়াৰ যিটো নেকি কোৱালিটি চাইনাৰ মোবাইলবিলাকতকৈ অকণমান উন্নত তো এতিয়া আপোনালোকে নকিয়া আৰু জিঅ'ৰ পাৰ্টনাৰশ্বিপত খুব সুন্দৰ মোবাইল লাভ কৰিব আপোনালোকে বাৰু বন্দে ভাৰত এক্সপ্ৰেছত উঠিছে নে নাই উঠা কমেণ্ট এটা কৰি জনাব মই বন্দে ভাৰতটো বাদেই দিয়ক বহুদিন হৈ গ'ল ট্ৰেইনতে উঠি পোৱা নাই কেতিয়া লাষ্ট উঠিছিলোঁ সেইটোকে পাহৰিলোঁ হয়তো 2021-22-19 মানত উঠিছিলোঁ নেকি লাষ্ট তাৰপাছত আৰু ট্ৰেইনত উঠা নাই বহুত দিন হৈ গ'ল ট্ৰেইনত নুঠা তো যি কি নহওক বাৰু তো আপোনালোকে কিমান দিন হ'ল উঠা ট্ৰেইনত কমেণ্ট এটা কৰি জনাব তো বন্দে ভাৰতত উঠিছে নাই কমেণ্ট এটা কৰি জনাব বাকীবিলাকক ট্ৰেইনৰ তুলনাত বন্দে ভাৰত এক্সপ্ৰেছৰ টিকটৰ দামটো যথেষ্ট পৰিমাণৰ বেছি তো সেইকাৰণে বোলে বৰ্তমান সময়ত বন্দে ভাৰত এক্সপ্ৰেছত যিমান পৰিমাণৰ মানুহ হ'ব লাগে সিমানটো পৰিমাণৰ মানুহ হোৱা নাই বুলি জনাইছে তো সেইকাৰণে ৰেল মন্ত্ৰালয়ৰ তৰফৰ পৰা জনাইছে যে বন্দে ভাৰত এক্সপ্ৰেছৰ টিকটৰ মূল্য 30% কমাই দিব বুলি জনাইছে আৰু আশা কৰা মতে 30% কমাই দিয়াৰ লগে লগে মানুহ অকণমান আহিবলৈ ল'ব বুলি কৈছে তো আপুনি উঠিছে নাই কমেণ্ট কৰি জনাব আমাৰ ভাৰতবৰ্ষত খুব সোনকালে আহিব এটা এপ্লিকেশ্যন যিটোৰ এপ্লিকেশ্যনৰ নাম হৈছে ONDC ONGC নহয় আকৌ ONDC তো এই ONDC এপ্লিকেশ্যনটোনো কি তো এই ONDC এপ্লিকেশ্যনটোৱে এটা বিশেষ ৰকমৰ কাম কৰিব আপোনালোকে হয়তো ফ্লিপকাৰ্ট এমেজন বা মিছ' এনেকুৱা ধৰণৰ কোম্পানীবিলাকৰ পৰা বস্তু নিতৌ ক্ৰয় কৰে তো আপোনালোকে কেতিয়াবা কম্পেয়াৰ কৰি চাব একেটা বস্তুৱে মিছ'ৰ হয়তো দামটো কম থাকিব আৰু এমেজন আৰু ফ্লিপকাৰ্টৰ দামটো বেছি থাকিব বা কোনো এটা বস্তু যদি এমেজনত 100 টকা থাকে ফ্লিপকাৰ্টত কেতিয়াবা হয়তো সেই বস্তুটো 90 টকাত দিয়ে বা কেতিয়াবা যদি ফ্লিপকাৰ্টত 90 টকাত দিয়ে এমেজনে আকৌ 80 টকাত দিয়ে মুঠতে দামটো ইফাল সিফাল হৈ থাকে এতিয়া এই ONDC কোম্পানীটোৱে কি কৰিব তেওঁলোকে
যিমান বিলাক নেকি আমাৰ ভাৰতবৰ্ষৰ এনেকুৱা ধৰণৰ প্লেটফৰ্ম আছে ই-কমাৰ্চ, সেই ই-কমাৰ্চ প্লেটফৰ্মৰ যিবিলাক নেকি বস্তু, সেই বস্তুবিলাক ONDCত আপোনালোকে লাভ কৰিব, আপোনালোকে কিনিব লাগিব সেই এমেজন বা ধৰি লওক ফ্লিপকাৰ্টৰ পৰাই। কিন্তু প্ৰাইচ কম্পেয়াৰটো যে কোনটো বস্তুত কোনটো কোম্পানীয়ে কিমান টকা লৈছে, কোনটো কোম্পানীয়ে কিমান টকা বেছি লৈছে, সকলোবিলাক ডিটেইলছ থাকিব। আৰু যিটো কোম্পানীয়ে নেকি আটাইতকৈ কম ল'ব তাৰ পৰাই আপোনালোকে ক্ৰয় কৰিব পাৰিব বুলি জনাইছে। বিলাহীৰ দামে বৰ্তমান সময়ত আকাশ চুইছে, আপোনালোকেতো নিশ্চয় জানে। তো বিলাহীৰ দাম বাঢ়ি যোৱাৰ লগে লগে কৰ্ণাটকত এজন চোৰে কি কৰিলে, প্ৰায় 2.5 লাখ টকাৰ মূল্যৰ বিলাহীয়ে বাপ্পেকে পথাৰৰ পৰাই চুৰি কৰি দিলে। বিলাহীৰ দাম যেতিয়াই নেকি বৃদ্ধি পাই গ'ল, চোৰে ভাবিলে এইটো এটা মকা, বিলাহী লওঁ আৰু গৈ বিক্ৰী দিওঁ। আগুৱাইছোঁ একেবাৰে শেষৰটো খবৰ ফালে। এইকেইদিন আপোনালোকক মই প্ৰায়বিলাক বস্তুৰে বৰ্ধিত দামৰ ওপৰত খবৰ দি আহিছোঁ। এতিয়া কিছুমান অন্য বস্তুৰ দামৰ কথাও কৈ থৈ যাওঁ একেবাৰে শেষত, যিসকল নেকি গৃহিণী আছে তেওঁলোকে কাণ খুলি এই ভিডিঅ'টো বা এই লাষ্টৰ খবৰটো শুনিব। জিৰাৰ দাম বৰ্তমান সময়ত 400 টকা হৈছেগৈ, তাৰ লগে লগে ধনিয়া হৈছে 200 টকা আৰু আদা হৈছেগৈ 320 টকা। জলকীয়াৰ কথাটো কৈয়ে আছোঁ, বাকী জলকীয়াৰ পাছতেই আহি গ'ল জিৰা 400 টকা পাই গ'লগৈ। এফালে বিলাহী বাপ ৰে বা কিমান টকা ভাবকচোন। তো যি কি নহওক বন্ধুৰে, অকল বস্তুবিলাক দাম বাঢ়িলে বুলি এতিয়া নেখাইতো থাকিব নোৱাৰি, খাবতো লাগিবই, উপায় নাই আৰু, নহয় জানো, তেনেকুৱা ধৰণৰ হৈছে। তো বন্ধু বান্ধৱী অকল বছ, আজিৰ ভিডিঅ'ত ইমানেই জনাবলগীয়া খবৰ আছিলে। জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব, যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ ৰখাই দিলোঁ, বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।